বহু দিনৰ আগৰ কথা। এদিন এটা কুকুৰাই ৰাতিপুৱাই উঠি এটা জাবৰৰ দমত পোক পৰুৱা আদি বিচৰাত ব্যস্ত হৈ পৰিছিল। জাবৰৰ দমটোত ইমানবোৰ পোক পৰুৱা আছিল যে সি ৰঙতে ৰঙিয়াল হৈ পৰিল। কুকুৰাটোৱে দমটোক খুচৰি খুচৰি পৰুৱা খাবলৈ ধৰিলে। ঠিক তেনেকুৱা সময়তে ক'ৰবাৰ পৰা আহিল অন্য এটা কুকুৰা। সি আগৰ কুকুৰাটোক তৰ্জন গৰ্জন কৰিবলৈ ধৰিলে আৰু সি দাবী কৰি ক'লে, এই জাবৰৰ দমটো মোৰহে। তুমি ইয়াত পোক বিচাৰিবলৈ ক'ৰ পৰা সাহস পালা? এতিয়াই তুমি ইয়াৰ পৰা আঁতৰি যোৱা। তেতিয়া প্ৰথম কুকুৰাটোৱে ক'লে, নাই নাই, এইটো কেৱল তোমাৰহে বুলি তুমি প্ৰমাণ দিব পাৰিবা জানো? মই আঁতৰি নাযাওঁ। এনেদৰে কৈয়ে দুয়োটা কুকুৰাৰ মাজত ভীষণ ৰণ লাগিল। এনেকুৱা যুদ্ধ লাগিল যেন কুৰুক্ষেত্ৰৰ ৰণহে। কিন্তু অলপ সময়ৰ পিছত প্ৰথম কুকুৰাটো যুদ্ধত হাৰ মানি এজোপা গছৰ ওচৰত লুকাই থাকিল। ইফালে দ্বিতীয় কুকুৰাটোৱে যুদ্ধত জয়ী হোৱাৰ আনন্দত জাবৰৰ দমৰ ওপৰত উঠি প্ৰচণ্ড শব্দৰে চিঞৰি চিঞৰি আনন্দ প্ৰকাশ কৰিলে। সেই গছৰ আঁৰত আছিল এটা প্ৰকাণ্ড ঈগল চৰাই। সি চুৰ মাৰি উৰি আহি অহংকাৰী কুকুৰাটোক থাপ মাৰি গছৰ ওপৰলৈ উঠাই নি গছৰ ডালত পেলাই মঙহ খাবলৈ ধৰিলে। ইফালে যুঁজত হাৰি তলমূৰ কৰি লুকাই থকা কুকুৰাটোৱে সেই দৃশ্য দেখি বিতৰ্পে ওলাই আহি আনন্দ প্ৰকাশ কৰিলে আৰু পুনৰ আগৰ ঠাইত পোক বিচাৰিবলৈ ধৰিলে।